নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে জনাইছোঁ আমাৰ চেনেললৈ সপ্ৰতিভ আদৰণি বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ প্ৰস্তুতিৰ বাবে আপোনালোকৰ প্ৰতি সহায়ৰ হাত আগবঢ়াবৰ বাবে আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰি উলিয়াইছোঁ আহকচোন আমি উপভোগ কৰোঁ আশা কৰোঁ আপোনালোক সকলো উপকৃত হ'ব দ্য ফাৰ্ষ্ট কুৱেশ্যন ইজ ইন হুইচ ইয়েৰ লক্ষ্মীনাথ বেজবৰুৱা ইজ অনাৰ্ড উইথ ৰসৰাজ বাই অসম সাহিত্য সভা অপশন এ 1917 অপশন বি 1922 অপশন সি 1931 এণ্ড দ্য অপশন ডি 1928 দ্য আনসার ইজ অপশন সি 1931 দ্য নেক্সট কুৱেশ্যন ইজ হুইচ অফ দ্য ফলোয়িং ইজ দ্য ষ্টেট বাৰ্ড অফ আসাম অপশন এ হোৱাইট উইংড উড ডাক বি কিংফিচাৰ অপশন সি গ্ৰে হৰ্ণবিল এণ্ড অপশন ডি কোয়েল বাৰ্ড দ্য আনসার ইজ অপশন এ হোৱাইট উইংড উড ডাক কুৱেশ্যন নম্বৰ থ্ৰী হুইচ এমং দ্য ফলোয়িং ডান্স ফৰ্ম আসাম ইজ এ ক্লাছিকেল ডান্স অফ ইণ্ডিয়া অপশন এ সত্ৰীয়া অপশন বি বিহু অপশন সি বড়োজ এণ্ড অপশন ডি বাগৰুম্বা দ্য আনসার ইজ সত্ৰীয়া কুৱেশ্যন নম্বৰ ফ'ৰ According to 2011 census, literacy rate of Assam is option A 53.18, option B 56.22, option C 66.77 and the option D 73.18. The answer is 73.18. Question number 5. Assam Sarva Shiksha Mission was represented in which year? অপশন এ 1999 টু 2000 অপশন বি 2001 টু 2002 অপশন সি 2003 টু 2004 এণ্ড অপশন ডি 2004 টু 2005 দ্য আনসার ইজ 2001 টু 2002 কুৱেশ্যন নম্বৰ ছিক্স হুইচ অফ দ্য ফলোয়িং ফৌনা ইজ ফাউণ্ড অনলি ইন আসাম ষ্টেট অফ ইণ্ডিয়া অপশন এ পিগমি হগ অপশন বি ক্লাউডেড লিওফাৰ্ড অপশন সি গিজ গল্ডেন লেংগুৰ অপশন ডি শ্লথ ৱেয়াৰ দ্য আনসার ইজ পিগমি হগ কুৱেশ্যন নম্বৰ ছেভেন ডিগবৈ ৰিফাইনেৰী ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অফ আসাম অপশন এ তিনিচুকীয়া অপশন বি নগাঁও অপশন সি শোণিতপুৰ এণ্ড অপশন ডি কোকৰাঝাৰ দ্য আনসার ইজ তিনিচুকীয়া কুৱেশ্যন নম্বৰ এইট টোটেল নাম্বাৰ অফ পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি ইন আসাম অপশ্যন এ টুৱেল্ভ অপশ্যন বি থাৰ্টিন অপশ্যন চি ফৰ্টিন এণ্ড অপশ্যন ডি ছিক্সটিন দ্য আনসার ইজ অপশ্যন চি ফৰ্টিন কুৱেশ্যন নম্বৰ নাইন কামাখ্যা টেম্পল এ ফেমাছ হিন্দু পিলগ্ৰিমেজ চাইট ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অফ আসাম অপশ্যন এ গুৱাহাটী অপশ্যন বি ডিব্ৰুগড় অপশ্যন চি ধুবুৰী এণ্ড অপশ্যন ডি যোৰহাট দ্য আনসার ইজ অপশ্যন এ গুৱাহাটী কুৱেশ্যন নম্বৰ টেন হালধীয়া চৰাই বাউধান খাই অন দ্য নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ বেষ্ট ফিচাৰ ফিল্ম ইন দ্য ইয়েৰ 1985 1988 1990 এণ্ড 1991 দ্য আনসার ইজ 1988 কুৱেশ্যন নম্বৰ ইলেভেন হুইচ অফ ফলোয়িং ৰিভাৰ ডজেণ্ট ফ্ল' থ্ৰু আসাম ষ্টেট অফ ইণ্ডিয়া অপশ্যন এ মেকং ৰিভাৰ অপশ্যন বি বৰাক ৰিভাৰ অপশ্যন চি ব্ৰহ্মপুত্ৰ এণ্ড অপশ্যন ডি লোহিত ৰিভাৰ দ্য আনসার ইজ মেকং ৰিভাৰ কুৱেশ্যন নম্বৰ টুৱেল্ভ হুইচ লেংগুৱেজ ইজ ইউজড বাই শংকৰদেৱে টু ৰিটাৰ্ণ বৰগীতছ অপশ্যন এ আসামিজ অপশ্যন বি সংস্কৃত অপশ্যন সি বেংগলী এণ্ড অপশ্যন ডি ব্ৰজাৱলী দ্য আনসার ইজ অপশ্যন ডি ব্ৰজাৱলী কুৱেশ্যন নম্বৰ থাৰ্টিন হুইচ অফ দ্য ফলোয়িং নেশ্যনেল পাৰ্ক অফ ইণ্ডিয়া ইজ নট লোকেটেড ইন আসাম ষ্টেট অপশ্যন এ মানস নেশ্যনেল পাৰ্ক অপশ্যন বি ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক অপশ্যন চি ওৰাং নেশ্যনেল পাৰ্ক এণ্ড অপশ্যন ডি জলদাপাৰা নেশ্যনেল পাৰ্ক দ্য আনসার ইজ অপশ্যন ডি জলদাপাৰা নেশ্যনেল পাৰ্ক কুৱেশ্যন নম্বৰ ফ'ৰ্টিন হু এমং দ্য ফলোয়িং হেজ দ্য লংগেষ্ট টেনাৰ
as the chief minister of Assam? Option A, Gopinath Bordoloi. Option B, Bimala Prasad Choliha. Option C, Tarun Gogoi. And option D, Prafulla Kumar Mohanta. The answer is option C, Tarun Gogoi. Question number 15. Who is the author of Asamiya Sahityar Buranji? Option A, Nathan Brown. Option B, Jatindranath Dwara. Option C, Devendranath Bezborua. And option D, Gunabhiram Borua. The answer is option C, Devendranath Bezborua. Question number 16. Which of the following state of India doesn't share border with Assam? Option A, Nagaland. Option B, Meghalaya. Option C, Sikkim. And option D, West Bengal. The answer is option C, Sikkim. Question number 17. Which one was the second film directed by Jyoti Prasad Agarwala? Option A, Jayamati. Option B, Indramalati. Option C, Manumati. And option D, Siraj. The answer is option B, Indramalati. Question number 18. The first film directed by Jahnu Borua. Option A, Firingoti. Option B, Papori. Option C, Oporupa. And option D, Bonani. The answer is option C, Oporupa. Question number 19. Which Ahom king created the Borua and Borfukon post? Option A, Pratap Singha. Option B, Dihingya Raja. Option C, Rajeshwar Singha. And option D, Lakshmi Singha. The answer is option A, Pratap Singha. Question number 20. The Assam silk industry is mainly centered in option A, Hazo. Option B, Rongia. Option C, Batradawa. And option D, Swalkoshi. The answer is option D, Swalkoshi. বন্ধুসকল আমাৰ ভিডিঅটো উপভোগ কৰাৰ বাবে আপোনালোকলৈ ধন্যবাদ থাকিল আপোনালোক সকলোলৈকে এটা মাত্ৰ অনুৰোধ আপোনালোকে যাতে আপোনালোকে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি লয় আৰু সাবস্ক্রাইব বটনৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰে যাতে আমি ভিডিঅ আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশন পায় আৰু ভিডিঅটো উপভোগ কৰিব পাৰে আপোনালোকৰ দিহা পৰামৰ্শ কামনা কৰিছো আৰু লগতে ইতিবাচক সহাৰি আৰু গঠনমূলক দিহা পৰামৰ্শ কমেণ্ট বক্সত আগবঢ়াবৰ বাবে অনুৰোধ জনালোঁ ধন্যবাদ